Hello guys, আমি ফাইনালি কালি ডুমডুমা পালোহি আৰু ডুমডুমাৰ পোৱাৰ পিছত আমি এটো ঘৰত আছিলো আৰু ছোৱালীখিনি আছিল হিতু ঘৰত আৰু এটা ঘৰ আছে তাত আছিল গটিকে আজি এটা যাম শুটিং কৰিবলৈ আৰু বাগানত শুট হ'ব গটিকে বাগানখনৰ নাম নেজানো আৰু জেগাও নেজানো ক'ত হ'ব গটিকে আপোনালোকে ব্লগটো চাই থাকিব যদি ইয়াৰ কোনবাই চাই আছে তেনে প্লেসটো কমেন্ট কৰি জনাব আৰু এতিয়া যাম আমি শুটিং কৰিবলৈ আৰু শুটিং কৰাৰ আগতে এটা লৰা আছে ইয়াত লৰাটো দেখাই আছো আপোনাক Amitu Xoru Manuh Xoru hoye thakim Amitu Xoru Manuh Xoru Manuh Horu Manuh taki Alu kagot taki Horu Manuh taki Horu Manuh taki Alu kagot taki Horu Manuh taki তো গাইস এতিয়া আমি যাম গৈ ড্যাম পলে আৰু ড্যাম পত গৈ পেলাই এটা ভিডিও শুট কৰিম আৰু সেই ড্যামটো ইমানে ধুনীয়া লোকেশন আছে গটিকে আহক চাও কেনেকুৱা ধৰণৰ ড্যাম আৰু ক'ত আছে এইটো ড্যাম আপোনালোকে নিশ্চয় জানে গাইস আমি এতিয়া আসুকি এটা ড্যাম পত আৰু যিটো মানে বহুত ধুনীয়া লোকেশন ডুমডুমাৰে এখন জায়গা হয় কি ধুনীয়া লোকেশন মানে waterfall লগতে লাগিছে আপোনালোকে শৰ্টত দেখিব আপোনাৰ এক্সাইটমেন্ট হৈ আছে চাগে কাৰণ দেখিছিলে প্ৰথমতে গটিকে চাও কেনেকুৱা ধৰণৰ ড্যাম আছে ইয়াত শুভ্ৰ বলাকাৰ দিনটাত সপোন ৰহন খলা দূৰণিৰ সাগৰ পাৰত বাজে বাহি মধুসনা গাইজ যিমান ধুনীয়া এই ড্যামটো আৰু সিমানেই কষ্ট কৰি আমি উঠি আহিছিলোঁ ইয়াৰ ওপৰলৈ গতিকে চক কেনেধৰণে গাড়ী একদম মানে পৰি যাম অৱস্থা গতিকে বহুত কষ্ট কৰি পেলাই উঠি আহিলোঁ ড্যামটোলৈ আৰু ড্যাম্পত উঠি পেলাই আমি এটা ভিডিও শুট কৰি আছো আৰু এখন ধুনীয়া লোকেশন এটো ডুমডুমাতে আছে লোকেশনটো আৰু বহুত কষ্ট কৰি আহিছিলো গতিকে আপোনালোকে এটো ভিডিও চাবলৈ নেপাহৰিব ভিডিওটোৰ যেটো চেনেল আপলোড হ'ব এটো ওপৰ আই বটনত আছে গতিকে আমি ইয়াৰ পৰা এতিয়া যাম গৈ দেখিছে নহয় কিমান পিছল এটা জায়গা আৰু ইয়াৰ পিছত যাম গৈ আমি বাগানত গতিকে বাগানৰ শুট চাই আহক Hello guys এতিয়া আমি ঘৰৰ পৰা ওলাই আহিলো মানে যত আছিল তাৰ পৰা ওলাই আহিলো আহি পেলাই যেটো সুইমিং পুল আছিল মানে সুইমিং পুল নহয় সৰি এটা ড্যাম আছিল ড্যামটোত পানী পুৰা আছিল তাত গৈ পেলাই তাত অলপ শুট ললো এতিয়া আহিলো বাগানত এ দেখিছে তো ধুনীয়া লোকেশন এটো বহুত ধুনীয়া লোকেশন গতিকে আহক ভিডিওটো আৰম্ভ কৰো হাই হেল্ল নমস্কাৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল গাইস আমি পাই গলো হেতু লোকেশন যেটো লোকেশন আজি আমাৰ শুটটো হ'ব গতিকে দেখিছে আমাৰ বহুতখিনি মানুহ আহিছে আৰু কে গাড়ী মানে প্ৰায় 20-30 জন মানুহ আহিছে শুট চাবলৈ ইয়াত হেনো আজিলৈকে শুট হোৱা নাই গতিকে এনেকৈ শুট চাবলৈ আহিছে আৰু ভিডিও শুট হৈ আছে গতিকে ভিডিও শুটৰ কিছুমান লোকেশন চাই লও হাও কিছুমান আউটপুট চাই লও তো গাইস এতিয়া বাগানৰ মানুহখিনিও ঘৰমুৱা হৈছে গতিকে আমাৰো ৰুমত যাব সময় হৈ গল কাৰণ ৰাতিলে এটা ভিডিও শুট আছে গতিকে ৰাতি ভিডিওটো অকনো মিস নকৰিব আপোনালোকে মানে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক তেতিয়া ৰাতি শুটটো অকমান আছে গতিকে আপোনালোকে দেখা পাব গতিকে দেখিছে ন কিমান আনন্দত মানে বহুত ভাল লাগিলে ইয়াত শুট কৰি পেলাই এতিয়া ইয়াৰ পৰা যাম আৰু ৰাতি শুটটো চাও হক তো গাইস ইয়াত দেখিছে নহয় আইপিএলৰ মেচ হোৱাৰ দৰে মানুহবিলাক গোট খাই গৈছে এটা ভিডিও শুট চাবলৈকে গতিকে ইয়াত কোন ধৰণৰ ভিডিও শুট আজিলৈকে হোৱা নাছিল গতিকে মানুহখিনি বহুত মানে এক্সাইটিং হৈ আছে ভিডিও শুটটো চাবলৈ আপোনালোকো চাবলৈ এক্সাইটিং হৈ আছে হয়তো গতিকে ওপৰ আই বটনত চেনেলটো আছে গতিকে এবাৰ সাবস্ক্ৰাইব কৰি থৈ দিব গতিকে ভিডিও আহিলে আপোনালোকে দেখাও বহুত ধুনীয়া এটা লোকেশন আমি ভিডিও শুট কৰিছিলো এটোই হৈছে হেতু লোকেশন গাইস এতিয়া আমি এটা লোকেশনত আছো যেটো লোকেশনত কালি শুট ভিডিও শুট হোৱা নহলে মানে ভিডিও শুট কৰিবলৈ টাইম নিমিলিলে আৰু কালি আমি এখন বাগানত আছিলো আজিও এখন বাগানত মানে ট্ৰেক্টৰৰ শুট এটা হ'ব আৰু ইয়াৰ পিছত আমি হয়তো যাম গৈ দুলিয়াজান তাৰ পিছত আমি তিলিঙা মন্দিৰ যোৱাৰ কথা আছে তিলিঙা মন্দিৰ যোৱাৰ পাছত আমি হয়তো মাজুলীলৈ ৰিটাৰ্ণ হ'ম আৰু গতিকে আজি কেনেকুৱা শুট হৈছে কেনেকুৱা ধৰণৰ কোড ভিডিও শুট হৈছে মই দেখুৱাইছো এইটো লোকেশনে হৈছে এইটো লোকেশনতে হৈছে আৰু ট্ৰেক্টৰ শুট দুটামান দেখাই আছো আপোনালোকক ট্ৰেক্টৰ মানে বহুত ধুনীয়া লাগিছে শুটটো গতিকে আহক চাও ট্ৰেক্টৰত কেনেকুৱা ধৰণৰ ভিডিও শুট কৰা হৈছে
গাইজ জেগা চক না কিমান ধুনীয়া এটা লোকেশ্যন আৰু ইয়াত ডুমডুমাৰে হয় গতিকে এইটো শ্বট যদি আমি ওপৰৰ পৰা চাওঁ মানে ড্ৰোন শ্বট চাওঁ তেনেহ'লে বহুত ধুনীয়া লাগিব এইটো প্লেচটো গতিকে আহক চাওঁ কেইটামান ড্ৰোন শ্বট আৰু ড্ৰোন শ্বটটোৰ পিছতে আমি হয়তো ভিডিঅ'টো সমাপ্ত কৰিম গাইজ এইটো ব্লগটো আজিলৈ সমাপ্ত কৰোঁ কাৰণ ডুমডুমাৰ পৰা আমি আজি যামগৈ আৰু আজি আমি যিজন গায়ক আছে সেইজনৰ ঘৰত থাকিম আৰু কাইলৈ হয়তো টিলিঙা মন্দিৰত যাম গতিকে আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ গতিকে টিল দেন টাটা বাই বাই